নমস্কাৰ বন্ধুসকল, সো গুড ফর ব্লগস হলে আপোনালোকক স্বাগতম জানাইছো। সো আমাৰ লগতে উপস্থিত আছে প্রাণজিৎ গগৈ, উৎপল শইকীয়া, পার্থপ্রতিম শইকীয়া। সো আমি চারিজনে আজি এনেকুৱা এডোখৰ জেগালে লৈ গৈছো, ঐতিহাসিক ঠাই এডোখৰ আপোনালোকক লৈ গৈ আছো। সো ভিডিওটো চাই থাকক, লাইক করব, শেয়ার করব, কমেন্ট করব, স্ক্রিপ্ট নকরকে ভিডিওটি চাব, তেতিয়া আপনাদের সম্পূর্ণ ঐতিহাসিক জায়গাডোখৰ বিষয়ে জানিব পাৰিব। তো আরম্ভ করছো, চাই থাকক। আমি আহি ইতিমধ্যে পাইছোহি শৈলস্তম্ভক আছমাৰী পথাৰ। ইয়াতে আমি আহি পেলাই পাইছোহি, ইয়াতে আপোনাৰ ৰজাদিনীয়া কিছুমান শীতৰ স্তম্ভ আছে। বন্ধুসকল, ইয়াতে আহিলে আপোনালোকে এখন ফলক পাব, ফলকখনৰ গোটেই বস্তুখিনি লিখা থাকে। সো থুলমূলকৈ মই পঢ়ি দিছোঁ, আপোনালোকে শুনি লওক। শৈলস্তম্ভ নিৰ্মাণৰ ৰীতি উত্তৰ পূব ভাৰতৰ জনগোষ্ঠীৰ মাজত অতীজৰ পৰা প্ৰচলিত। শাসকে ডিমাপুৰত ৰাজধানী স্থাপন কৰি দয়াং ধনশিৰি উপত্যকাৰ বিভিন্ন প্ৰান্তত ৰাজত্ব কৰাৰ সমল পোৱা যায়। 1536 খ্ৰীষ্টাব্দত আহোমৰ দ্বাৰা ডিমাপুৰ আক্ৰমণৰ সময়ত কছাৰী শাসক দেতসাংগৰ 1513-1536 খ্ৰীষ্টাব্দ মৃত্যুত কছাৰীসকলে ডিমাপুৰ এৰি মাইবঙত নতুন ৰাজধানী প্ৰতিষ্ঠা কৰিছিল। সৰ্বমুঠ 35টা সুন্দৰ নক্সাকটা স্তম্ভ কাছমাৰী পথাৰত, মানে এইটো জেগাতে আপুনি 35টা স্তম্ভ পাব। আৰু স্তম্ভকেইটা দুটা ভাগত ভগাব পাৰি। প্ৰথমটো হ'ল চেচমেন পিলাৰ, গোলাকাৰ, মানে গোলাকাৰ আকৃতি পাব। আৰু দ্বিতীয়টো হ'ল স্বাৰ্ড ব্লেড পিলাৰ, তৰোৱাল নক্সাকটা শৈলস্তম্ভ। বন্ধুসকল, এই শৈলস্তম্ভবিলাক কছাৰী বীৰসকলৰ ওপৰত চৌগা কৰা হৈছিল। গতিকে চাই থাকক ভিডিঅ'টো, লাইক কৰিব আৰু শ্বেয়াৰ কৰিব, স্ক্ৰিপ্ট নকৰাকৈ আপোনালোকে ভিডিঅ'টো চাই থাকক। সুন্দৰ পৰিৱেশৰ মাজত এই শৈলস্তম্ভবিলাক নিৰ্মাণ কৰা হৈছে। সো বহুত দিনৰ বীৰ শ্বহীদসকলৰ স্মৃতিত এই শৈলস্তম্ভবিলাক নিৰ্মাণ কৰা হৈছিল। সো শৈলস্তম্ভবিলাকৰ আপোনালোকক আকৃতি, প্ৰকৃতি, ৰূপ দুটা ভাগত বিভক্ত আছে। সো শৈলস্তম্ভবিলাক আপোনালোকক দেখাই আছোঁ। সুন্দৰ পৰিৱেশৰ মাজত বিৰাজমান এই শৈলস্তম্ভবিলাক। সো ইয়াতে আপোনালোকে আহিলে ধুনীয়াকৈ এটা মনৰ শান্তি পাব, জিৰণি ল'ব পাৰিব ইয়াতে আহি। সো আপোনালোকে ফেমিলি লৈ আহিব পাৰিব ইয়াতে। সো এনেকুৱা ধৰণে আপোনালোকে ইয়াতে পৰিৱেশ পাব। তো দেখিছে বৰ ধুনীয়া এটা পৰিৱেশ, আচলতে পৰিয়ালৰ লগত আহি পেলাই উপভোগ কৰিব পৰা এটা এটুকুৰা ধুনীয়া জেগা। আবেলি সময়তে হওক বা আপোনালোকে যেতিয়াই সময় পায় তেতিয়াই আহি পেলাই আপোনালোকে চাব পৰা এটা জেগা। প্ৰায় 35টাৰো অধিক ইয়াত মানে শৈলস্তম্ভ আছে। শাসকৰ দিনৰ পৰাই এয়া আছে বুলি আমি শুনি আছোঁ, কিন্তু আমি কোনোদিন অহা নাছিলোঁ। কিন্তু আজি আমি ইমান ওচৰতে আছে কাছমাৰী লিখা জেগাত, কিন্তু আমি কোনোদিন অহা নাছিলোঁ। এতিয়া আহি পেলাই আজি চালোঁ, ধুনীয়া এটা পৰিৱেশ, আপোনালোক সকলোৱে আহি চাব পাৰে। দুটা ভাগত বিভক্ত আছে শৈলস্তম্ভবিলাক, এটা গোলাকাৰ প্ৰকৃতি গোল ধৰণে আছে, চ' এইটো এটা শৈলস্তম্ভ। এটা পাথৰত নিৰ্মাণ কৰা হৈছে শৈলস্তম্ভবিলাক। আপোনাৰ কি হৈছে, দুটা টাইপত শিলমুটিবিলাক আছে, দেখিছেনে? এটা আপোনাৰ গোল টাইপৰ আৰু এটা হৈছে আপোনাৰ তৰোৱাল টাইপৰ, মানে কাঁড় টাইপৰ। এইটো আপোনাৰ কাঁড় টাইপৰ, দেখিছেনে? আৰু সেইটো দেখিছেনে, সেইটো আপোনাৰ গোল টাইপ, গোল টাইপৰ। দুটা টাইপৰ এটা মূৰ্তিবিলাক আছে, টোটেল 35টা মূৰ্তি আছে। 35টা মূৰ্তি মানে মানে মূৰ্তি নহয়, আচলতে স্তম্ভ। এটা নক্সা আছে, এটা ধুনীয়াকৈ নক্সাবিলাক চব, কিমান ধুনীয়াকৈ নক্সাবিলাক কেনেকুৱা ধৰণে বনাইছিলে, কটা বস্তুবিলাক কি আছিলে? এতিয়াতো এইবিলাক বস্তু অলপ বিগাৰি আছে, এনেকুৱা না আগতে। গতিকে বন্ধুসকল, আহক ইয়াত উপভোগ কৰিবলৈ আহক, যে জীৱনটো উপভোগ কৰক। যে ইমান ধুনীয়া এটা পৰিৱেশ, আপুনি আহিলে, আপোনালোকে আহিলে গম পাব যে ইমান ধুনীয়া এটা পৰিৱেশ আছে। বা আমাৰ শিলৰ পৰা বনাইছে, এই পলাশে কৈ গৈছে যে এই তেতিয়াৰ দিনত চিন্তা কৰি চাওক যে তেতিয়াৰ দিনত ইমান সুন্দৰভাৱে, ইমান সুন্দৰকৈ খোদিত কৰি থোৱা আছে, আপোনালোকে চাওক। গতিকে আহক আৰু ঐতিহাসিক যিবিলাক সমল আছে, এই সমলবিলাক যাতে উপভোগ কৰিব পাৰে, বুজি পায়, নিজৰ দেশখনৰ, নিজৰ জাতিটোৰ বৈশিষ্ট্যখিনি ইয়াতে লুকাই আছে। এইবিলাক চালে আপোনালোকে বুজি পাব আমাৰ আগতে কেনেকুৱা ধৰণে মানুহে শিল্পকলাত ব্যস্ত আছিলে বা শিল্পকলাত পাৰ্গত আছিলে। চ' এনেকুৱা ধৰণৰ শিল্পকলা এইবিলাক কিমান এটা, চাওক, এটা পাথৰত, এটা পাথৰত এনেকুৱা ধৰণে এইটো আঁকিছে বা সংৰক্ষণ কৰি ৰাখিছে তেখেতলোকে তেতিয়াই। চ' যুগ যুগলৈকে বস্তুটো ভাল হৈ আছে, সুন্দৰ পৰিৱেশ।
যে আমাৰ ইয়াতে বহিবৰ কাৰণে সুবিধা আছে আমাৰ সতীৰ্থসকল আহি ধুনীয়াকৈ এটা আৰাম কৰিছে এজনে আপোনাৰ বহুত দূৰত অকণমান এজন আহি আছে আৰু এজনক দেখাইছোঁ প্ৰাণজিত গগৈ তেখেতে বহুত দূৰত বহি আমোদ লৈছে উপভোগ কৰিছে নিজান জেগাত অকলশৰে মই ভিডিঅ'টো ল'ব পৰা নাই ইমান দূৰলৈকে টানিব পৰা নাই বহুত দূৰত আছে বহুত দূৰত আছে যি নহওক ইয়াতে আহিলে আপোনালোকৰ এটা সময় ইয়াতে অতিবাহিত কৰিব পাৰিব সময় পাৰ কৰিব পাৰিব আজৰি সময়কণ আৰু পৰিয়ালৰ লগত আহক পৰিয়ালৰ লগত আহি ধুনীয়া এটা পৰিৱেশ ইয়াতে পাব তো ভিডিঅ'টো চাই থাকিব লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব যাতে বহু মানুহে ভিডিঅ'টো চাই আৰু ইয়াতে এই সমলখিনি তেখেতলোকৰ যাতে দেখা পায় তো আমি ইয়াতে শৈলস্তম্ভ চাবৰ কাৰণে আহিছিলোঁ আমাৰ লগতে আহিছিলে আপোনালোকক জনাইছিলোঁ প্ৰাণজিত গগৈ এফালে পাৰ্থপ্ৰতিম শইকীয়া আৰু লগত আছে আমাৰ উৎপল শইকীয়া আমি চাৰিজনে শৈলস্তম্ভ চাবৰ কাৰণে আহিছিলোঁ কাছমাৰী আৰু এই বিষয়ে আমাৰ প্ৰাণজিতে ক'ব এনেই কি বুজিলে ইয়াত আহিলে কিবা পালনৰ আগত আহিছিলে নে আপুনি এটা কথা একদম ঠিক আপোনালোকৰ যদি কিবা খং ৰাগ কিবা মনত যদি সোমাই থাকে ঠিক আপোনালোকে ইয়ালৈ আহক ইয়াত অহাৰ লগে লগে আপোনালোকে ইয়াত বহিবলৈ জেগা আছে আপোনালোকক দেখাইছে ইমান এটা ধুনীয়া এটা মানে আহিলে আপোনাৰ যিখিনি পৌৰাণিক যিখিনি শিলৰ দ্বাৰাই গৃহীত বস্তু আছে তাত চাই পেলাই এটা মাইণ্ডটো গোটেই টোটেলি মাইণ্ডছেটটো এটা গোটেই টোটেলি মাইণ্ডছেটটো চেঞ্জ হৈ যায় তো বন্ধুসকল তো ভিডিওটো চাই থাকিব লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আমি ইতিমধ্যে গোটেইখিনি আপোনালোকক সমল দেখুৱাবৰ কাৰণে কিমান পাৰিছোঁ চেষ্টা কৰিছোঁ আপোনালোকে চাওক আৰু শ্বেয়াৰ কৰক যিমান পাৰে সিমান স্ক্ৰিপ্ট নকৰাকৈ চাব আৰু আমি ইতিমধ্যে আমি চাৰিজনে আকৌ পুনৰ যাত্ৰা আৰম্ভ কৰিছোঁ আমি অন্য এখন ঠাইলৈ আমি গৈ আছোঁ তো ভিডিঅ'টো চাই থাকিব লাইক কৰিব যিমান পাৰে সিমান লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু